আজি মহাহস্তি দেৱী দুৰ্গাৰ প্ৰতিমাসমূহ মণ্ডপত প্ৰতিষ্ঠা কৰিব। ইপিনে দুৰ্গোৎসৱলৈ ভক্তৰ মাজত উখল মাখল পৰিৱেশ বিৰাজ কৰিছে। ৰাজ্য চৰকাৰে পূজা সুচাৰুৰূপে অনুষ্ঠিত কৰিবলৈ জাৰি কৰা নীতি নিয়ম কাৰ্যকৰী কৰিবলৈ দক্ষিণ শালমৰা মানকাছাৰ জিলা প্ৰশাসনে অধিক তৎপৰ হোৱা পৰিলক্ষিত হৈছে। পঞ্চমীৰ দিনা দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ অতিৰিক্ত আয়ুক্ত ৰাহুল কুমাৰ দলে, মানকাছাৰ ৰাজচক্ৰ বিষয়া প্ৰাঞ্জল শৰ্মা বৰুৱা, মানকাছাৰ আৰক্ষী SDRFৰ দলে মানকাছাৰ সকলো পূজাস্থলীত উপস্থিত হৈ চৰকাৰে বান্ধি দিয়া নীতি নিয়মসমূহ পূজা সমিতিয়ে পালন কৰিছে নে নাই এয়া পৰিদৰ্শন কৰি বুজ লয়। ইয়াৰ পিছতে সকলোৱে মানকাছাৰ অশোকাষ্টমী মেলা মৈদানস্থিত কালু নদীৰ পাৰত উপস্থিত হৈ দুৰ্গা দেৱীৰ বিসৰ্জনস্থলী পৰিদৰ্শন কৰে। যোৱা কেইবাদিনো ধৰি মেঘালয়ত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত বৰ্তমানে অশোকাষ্টমী মেলা মৈদানৰ কাষেৰে বৈ যোৱা কালু নদীৰ পানী বেছি হোৱাত বিসৰ্জনস্থলীত কেনে ব্যৱস্থা লোৱা হ'ব তাৰ বাবে সংশ্লিষ্ট বিভাগৰ পৰা প্ৰতিবেদন বিচৰা বুলি জানিব পৰা গৈছে। জিলা প্ৰশাসনৰ ফালৰ পৰা লোৱা পূজাৰ প্ৰস্তুতি সন্দৰ্ভত অতিৰিক্ত আয়ুক্ত ৰাহুল কুমাৰ দলে সাংবাদিকৰ আগত এনেদৰে মন্তব্য কৰে। আজি আমি চাউথ শালমৰা মানকাছাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনৰ ফালৰ পৰা উইথ দ্য হেল্প অফ চাৰ্কেল অফিচাৰ, আমাৰ পুলিচ ডিপাৰ্টমেণ্ট, SDRF টীম, আজি আমাৰ মেইন ইনস্পেকশ্যন পাৰ্পাছটো হ'ল আমি যিমান পূজা মণ্ডপ আছে তেওঁলোকক এটা চেকলিষ্ট দিয়া হৈছিলে য'ত আপোনাৰ কিছুমান চৰকাৰৰ এডভাইজৰিজ আছিলে, যেনেকুৱা আপোনাৰ ৱেষ্ট মেনেজমেণ্ট, ভালকৈ ডাষ্টবিন ৰখা, পৰিষ্কাৰ ৰখা জেগা, আপোনাৰ কিউ মেনেজমেণ্ট, ল'ৰা ছোৱালীৰ কাৰণে ভাল এণ্ট্ৰি এক্সিট থাকিব লাগিব বেলেগ বেলেগকৈ, আপোনাৰ টয়লেট ফেচিলিটিছ থাকিব লাগিব, CCTVs এটচেট্ৰা, সেইসব আমি চালোঁ আৰু অলমষ্ট অল দ্য পূজা মণ্ডপছ দে হেভ ইউ ন' ফল'ড দ্য এডভাইজৰিজ অফ দি গভৰ্ণমেণ্ট। বিৰাট ভাল লাগিলে। প্লাছ আমি আমাৰ ইয়াত যোনটো ইমাৰ্চন ঘাট আছে তাতো ইনস্পেকশ্যন কৰিলোঁ আৰু আজি আমি আমাৰ PWD ৰোডছ আৰু SDRF যোনটো টীম আছে তেওঁলোকক কৈছোঁ এই যোনটো ইমাৰ্চন ঘাট আছে সেইটো ফিজিবল হয়নে নহয়, কাৰণ কি যিহেতু ইনচেচেণ্ট ৰেইন হৈ আছিলে আপোনাৰ লাষ্ট এসপ্তাহৰ পৰা অলপমান আমাৰ ইমাৰ্চন ঘাটত পানী বেছি হৈ গৈছে। চ' জেনেৰেল পাব্লিক আৰু পূজা মণ্ডপৰ ছেফটি আৰু ছিকিউৰিটিৰ কাৰণে একজেক্ট ফিজিবল মেজাৰ্ছ এটা ল'বৰ কাৰণে এটা অৰ্ডাৰ এটা ওলাই দিছোঁ, তেওঁলোকে আজি ফিজিবল ৰিপৰ্ট দিব, তাৰপিছত আমি ইমাৰ্চন ঘাটো উইদিন কালি ফিক্স কৰি দিম। জিলাখন আমাৰ 34 পূজা মণ্ডপ আছে আৰু একৰ্ডিং টু গভৰ্ণমেণ্ট অফ আছাম ইনষ্ট্ৰাকশ্যন আমি প্ৰত্যেকটা মণ্ডপ যোন আমাৰ ৰেজিষ্টাৰ্ড আছে তেওঁলোকক আমি চিফ মিনিষ্টাৰৰ এটা ফাইনেন্সিয়েল এচিষ্টেণ্ট ₹10,000 প্ৰত্যেকটা মণ্ডপক আমি দিছোঁ আৰু আৰু তেওঁলোকক মিটিঙত তেওঁলোকৰ শুভকামনাও আমি জনাইছোঁ আৰু তেওঁলোকে আমাক পূৰা কোঅপাৰেট কৰিম বুলি কৈছে। ৰাইজক এইটোৱে ক'ম, এইটো একদম মংগলময় দিন দুৰ্গা পূজা, গোটেই বছৰটো আমি ৱেইট কৰি থাকোঁ কেতিয়া আহিব, চবে ভালকৈ আয়োজন উদযাপন কৰক আৰু এই প্লেটফৰ্মত আমাৰ পূজা মণ্ডপৰ কোঅপাৰেশ্যনত আমি কিছুমান ছ'চিয়েল মেছেজ আমি যেনেকুৱা চাইল্ড লেবাৰ এগেইনষ্টত, চাইল্ড আপোনাৰ চাইল্ড মেৰেজৰ এগেইনষ্টত, ন' টোবাকো, ন' ড্ৰাগছ, এইসব মেছেজ আমি পূজা মণ্ডপৰ কোঅপাৰেশ্যনত আমি স্প্ৰেড কৰিব আমি ট্ৰাই কৰিম। আমি প্ৰত্যেকটা পূজা মণ্ডপৰ এটা এটা বেনাৰ এটা আমি ইনষ্টল কৰিব কৈছোঁ যাত আমাৰ DDMA ইমাৰ্জেঞ্চি নম্বৰ থাকিব আৰু পুলিচৰ ইমাৰ্জেঞ্চি কণ্ট্ৰল নম্বৰ থাকিব। প্লাছ সেইটো যদি তাৰ সেইটো যদি চলিউশ্যন নহয় আমাৰ ইমিডিয়েট আমাৰ ৰেছপন্স আমাৰ অফিচাৰ হ'ল চাৰ্কল অফিচাৰ মানকাছাৰ আৰু চাউথ শালমৰাৰ কাৰণে চাউথ শালমৰা মানকাছাৰ ইমিডিয়েট ৰেছপন্স অফিচাৰ হ'ব। এতিয়াতো যিহেতু আমি লাষ্ট 2-3 মান্থছৰ আগৰ কথা হয়, এইটো অলপমান বাংলাদেশত অলপমান ইছ্যুছ আছিলে কিন্তু আমি BSF আৰু পুলিচ অথৰিটিয়ে আমাক জনাইছে কি একো এনেকুৱা চিন্তা কৰিবলৈ একো ইছ্যু নাই। এতিয়া মানকাছৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে।